চান্দা বেপাৰৰ বিৰুদ্ধে কঠোৰ অসম আৰক্ষী। চান্দাৰ ধান্দাৰে আনৰ ব্যৱসায় মন্দা কৰা সংগঠনক এতিয়া সকিয়নি দিছে আৰক্ষীয়ে। এতিয়া চান্দা বেপাৰীৰ সান্দহ খোৱা বালি তল যাব। চান্দা দাবী কৰাৰ অভিযোগত ইতিমধ্যে অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ 4 জন সদস্য আৰু টাই আহোম যুৱ পৰিষদৰ 2 জন সদস্যক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ৰাজ্যজুৰি চান্দা অপসংস্কৃতি বন্ধ কৰাৰ বাবে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে আৰক্ষীয়ে। চান্দাৰ ধান্দা বন্ধ কৰাৰ বাবে জিলাই জিলাই গঠন কৰা হৈছে এণ্টি এক্সটৰ্চন চেল। চান্দা দাবী কৰাটো এক প্ৰকাৰ বলপূৰ্বক ধন দাবী কৰাৰ দৰে অপৰাধ আখ্যা দিলে আৰক্ষীয়ে। চান্দা যিটো আছে এইটো এলাউড নহয় আৰু দিছ ইজ জাষ্ট ওৱান টাইপ অফ এক্সটৰ্চন। তো আমি কোনো মানুহক এইটো পদ্ধতি আমি স্পেয়াৰ নকৰোঁ আৰু এতিয়ালৈকে আমি 6 জন মানুহক পিক আপ কৰিছোঁ আৰু মই এইটো এওঁলোকক ক'বলৈ বিচাৰি আছোঁ আৰু যি মানুহ এক্সটৰ্চন কৰি আছে, যি মানুহ চান্দা লৈ আছে তেওঁলোকক কৈ আছোঁ কি এইটো কোনো পদ্ধতি আমি যিটো আছে স্পেয়াৰ নকৰোঁ। সেইকাৰণে এইটো কমপ্লিটলি ইলিগেল এক্টিভিটি হয়, এনেকুৱা এক্টিভিটি কৰিব নালাগে, নহ'লে পুলিচ বহুত ষ্ট্ৰিক্ট থাকিব আৰু কাকো স্পেয়াৰ নকৰিব। আৰু সেয়েহে কোনো সংগঠনে চান্দা দাবী কৰিলেই আৰক্ষীক খবৰ দিয়াৰ আহ্বান জনালে। চান্দা দাবী কৰা কোনো সংগঠনক ৰেহাই নিদিয়ে এতিয়া আৰক্ষীয়ে। আমি এটা এক্সটৰ্চন চেল, আমি এণ্টি এক্সটৰ্চন চেল এটা যিটো আছে গঠিত কৰিছোঁ কি যিকোনো পাব্লিক, যি ব্যৱসায়ী যদি কোনো এক্সটৰ্চন কল বা যদি কোনো চান্দাৰ, কোনো জবৰদস্তি চান্দাৰ কল যদি কোনো মানুহৰ পৰা পায়, কোনো অৰ্গেনাইজেশ্যনৰ পৰা পায়, লগালগি এইটো কণ্টেক্ট কৰিব লাগে। এইটো যিটো নম্বৰ আমি দিম সেইটো নম্বৰত কণ্টেক্ট কৰিব লাগে, লগালগি উইদিন ন' টাইম আমি একশ্যন ল'ম। চান্দা অপসংস্কৃতি বন্ধ কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আৰক্ষী বিভাগে গ্ৰহণ কৰা এই কঠোৰ সিদ্ধান্তক আদৰণি জনাইছে চান্দা ধান্দাৰ বলি হোৱা একাংশ ভুক্তভোগী ব্যৱসায়ীয়ে। চান্দাজীৱী যিবোৰ সংগঠন আছে এতিয়া যোৰহাটতে পাবত গজা সংগঠনৰ সংখ্যা বেছি, তেওঁলোকে অকল ব্যৱসায়ৰ পৰা চান্দা তুলি জীয়াই থাকিব বিচাৰে আৰু সেইসকলৰ বিৰুদ্ধে যেতিয়া এইটো নাকি লগা ব্যৱস্থা লৈছে এইটো চৰকাৰৰ এটা আদৰণীয় পদক্ষেপ। ডনেশ্যন তোলাটো লখিমপুৰ বুলিয়েই নহয় অসমৰ সব জেগাতে পৰম্পৰা এটা হৈ গৈছে, মানে অকল ব্যৱসায়ৰ পৰা ডনেশ্যন লৈ কিবা কিবা পাতা মেলা সেইদৰে, আৰু সেই বস্তুটোৱে অসমীয়া মানুহক বহুত পিছপৰাই দিছে আৰু অসমীয়া যুৱক মানুহকো বহুত পিছপৰাই দিছে, যিহেতু এই ইজি মানি পাই পিনি ব্যৱসায় বাণিজ্যত প্ৰতি ইণ্টাৰেষ্ট নথকা হৈ গৈছে। চান্দাৰ নামত অসমত এতিয়া এটা বেপাৰ চলি আছে, সহজ ধন ঘটাৰ বাবেই সংগঠন খুলিছে বহুতে, এই তীৰ্যক মন্তব্য একাংশ ব্যৱসায়ীৰ। এতিয়া বৰ্তমান সময়ত পইচাৰ যি নাটনি হৈছে গ্ৰাহকসকলৰ, তাৰ ওপৰত ব্যৱসায় অতি মন্দাৱস্থা চলি আছে, তাৰ ওপৰতে সেই চান্দাজীৱী সংগঠন যিবোৰ আছে তেওঁলোকে চান্দা তুলিবলৈ আহে। চান্দা তোলে মানে অতি বেছি এটা ডিমাণ্ড দিয়া টাইপৰ হয়, কম কিবা এটা যদি দি দিয়ে সেইটোতো নহ'ব, তেওঁলোকে 1000 টকা ডিমাণ্ড কৰে, তাৰ সেয়া দিব নোৱাৰিলে বিভিন্ন ভাবুকি আহে, সেই ভাবুকিসমূহ ব্যৱসায়ীসকলে ল'বলগীয়া হয়। মুঠতে এটা বেপাৰ চলি আছে সংগঠনৰ, একাংশ সংগঠনৰ এই কেৱল চান্দা তুলি বেপাৰটো চলাইছে, তেওঁলোকে নিজে চাকৰি নাই, ব্যৱসায় কৰিব নোৱাৰে, কিন্তু তেওঁলোকে কৰি খাব পাৰে। তেওঁলোকে কৰি খাব পৰা অৱস্থাটো কেৱল মানে সহজ পইচা যিটো ইজি মানি বুলি কয়, ইজি মানিৰ বাবে সংগঠন খুলিছে আৰু ব্যৱসায়ীসকলৰ মূৰত ৰামটাঙোন মাৰি তেওঁলোকে পইচা ডিমাণ্ড কৰে, পইচা তোলে আৰু শেষত এই ডিমাণ্ডটো যিটো সেইটো গৈ সাধাৰণ গ্ৰাহকে ভোগ কৰিবলগীয়া হয়। ভুক্তভোগী ব্যৱসায়ীৰ মন্তব্য, উপায় নাপায়হে চান্দা দিবলৈ বাধ্য হওঁ। ইমান হকে বিহকে বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান পাতিছোঁ বুলি পেলাই আমাক আমনি কৰি থাকেহি, কিন্তু এতিয়া ধৰি লওক আমি সেইটো যাক যেনেকৈ পাৰোঁ সন্তুষ্ট কৰোঁ, কিন্তু নোৱাৰিহে সন্তুষ্ট কৰোঁ, যাতে আমি চান্দা নিদিলে তেওঁলোকে আমাৰ ইয়াত ভৱিষ্যতে কিবা আহুকলীয়া পৰিস্থিতি সৃষ্টি কৰিব পাৰে, গতিকে সেইটো এৰাই চলিবৰ কাৰণে আমি যাক যেনেকৈ পাৰোঁ চান্দা দিওঁ। এগৰাকী ব্যৱসায়ী হিচাপে আমি বহুতে ভাল পাইছোঁ, কেলে এই কৰোণাৰ ক্ষেত্ৰত যিটো অৱস্থা মানুহৰ হৈছে, আজি সৰু সৰু ক্ষুদ্ৰ ব্যৱসায়ীৰ পৰা আদি কৰি যিমান দোকানী আছে, মানুহৰ বহুত দোকানী এনেকুৱা আছে যাৰ এসাঁজ খালে এসাঁজ খাবলৈ অসুবিধা হৈছে। এই ক্ষেত্ৰত যদি মানুহে চান্দা তুলি ঘূৰি ফুৰে তেতিয়া মানুহে চান্দাটো দিবই নোৱাৰে, কিন্তু দাবী ধমকিত কেতিয়াবা দিবলগীয়া হৈ যায় সৰু সৰু দোকানী। বিজনেছমেনৰ যিটো অৱস্থা এটা হৈ পৰিছিলে লাষ্ট কিছুদিনৰ পৰা, মানে সিহঁতি সৰু ডাঙৰ কোনো একো চোৱা নাই, ইভেন পাণ দোকানী পৰ্যন্তৰ পৰা সিহঁতি 5000-10000 চান্দা এটা তুলিবলৈ লৈছিলে, আৰু দুখৰ কথা যে সিহঁতি চান্দা তোলাৰ নামত সিহঁতি এটা যিটো এটা টান কৰে, যিটো কাহিনীটো টান কৰে, কোনোবাই যদি নিদিয়ে সিহঁতি এটা মানে নিজক খিলঞ্জীয়া বুলি দেখুৱাই এটা বস্তুটো যে টান কৰি দিয়ে। চান্দা অপসংস্কৃতিৰ পৰিৱৰ্তে অসমীয়া ডেকাৰ মাজত কৰ্ম সংস্কৃতি গঢ়ি তোলাৰ আহ্বান জনালে ব্যৱসায়ী সন্থাই। চান্দা বেপাৰে অসমীয়া ডেকাক কৰ্মবিমুখ কৰিছে।
আসাম মানুহ আছে একো নকৰে তেওঁলোকে কেৱল মাজত থাকি ওপৰত থাকি হ্যাঁ তেওঁলোকে চান্দা সংস্কৃতি তুলি তেওঁলোকে নিজে চলিব বিচাৰে গতিকে সাধাৰণ মানুহখিনি যে কেনেকৈ সমস্যাত পৰে সেই কথাটো তেওঁলোকে নাজানে চান্দা সংস্কৃতিটো কোনো পক্ষপাতিত্ব নাই চান্দা সংস্কৃতিৰ বদলি তেখেতসকলে কৰ্ম সংস্কৃতি কৰক যে আমি কৰ্মমুখী হ'ব লাগে চান্দা সংস্কৃতিৰ পৰা আমি আঁতৰি আহিব লাগে আৰু এই চান্দা সংস্কৃতিয়ে বহু অসমীয়া ল'ৰা ছোৱালী ধ্বংসৰ মুখলৈ নি আছে তেওঁলোকে কেৱল কেনেকৈ কিবা দুৰ্গা পূজা বা বিহু আহিলে কেনেকৈ আমি ডনেশ্যন ল'ব পাৰিম লৈ পেলাই কি কি টাৰ্গেট ল'ব পাৰি কিন্তু কৰ্মমুখী হ'ব খোজা নাই ইফালে চান্দা তোলাৰ অভিযোগত অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ চাৰিজন সদস্য গ্ৰেপ্তাৰ কৰাৰ পিছত এতিয়া সংগঠনটোৱে দিছে হাতত অস্ত্ৰ তুলি লোৱাৰ ভাবুকি যদিহে চৰকাৰ তথা প্ৰশাসনে চান্দা তোলাত বাধা দিয়ে তেনেহ'লে অস্ত্ৰ তুলি লোৱাৰ হুংকাৰ দিলে এই হুংকাৰ অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় কাৰ্যালয় সম্পাদক ৰত্নেশ্বৰ দাসৰ গণতান্ত্ৰিকতা ৰক্ষা কৰি আমি এটা কেন্দ্ৰীয়ভাৱে ডক্টৰ বিৰাণ আম্বেদকাৰৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটো পাতিছোঁ অহা 6 ডিচেম্বৰ তাৰিখে আমি অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ অসমে পাতিছোঁ জাতীয় দল সংগঠনসমূহৰ বিশেষভাৱে কোনো পুঁজি নাথাকে এই কথাটো প্ৰত্যেকে জ্ঞাত গতিকে আমি ৰাইজৰ পৰা কিবা এটা সহায় লৈ ধৰক আমি অনুষ্ঠান ভাগলৈ মন্ত্ৰী পৰিষদক মাতিছোঁ জাতীয় দল সংগঠনৰ নেতৃবৰ্গক মাতিছোঁ তেওঁলোকক আলোচনা ধৰিবৰ কাৰণে আমি জলপান কিবা আহাৰ দিবৰ কাৰণে আমি কিবা এটা আমি সহায় বিচাৰি ৰাইজৰ ওচৰত গৈছোঁ সেই সহায় বিচাৰি যাওঁতে গণতান্ত্ৰিকতা ৰক্ষা কৰিছোঁ আমি কিবা চিঠি দিছোঁ আমি লিফলেট দিছোঁ গতিকে তেনেকুৱা ধৰণৰ গণতান্ত্ৰিকতা ৰক্ষা কৰি অনুষ্ঠান ভাগে আয়োজন কৰাত যদি অসম চৰকাৰৰ অসুবিধা হয় তেনেহ'লে আমি হাতত অস্ত্ৰ ল'ব লাগিব নেকি প্ৰথম কথা অস্ত্ৰ লৈ আমি কি চান্দা বঙনি বিচাৰিব লাগিব নেকি ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই চান্দা অপসংস্কৃতি বন্ধৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকলৈ পত্ৰযোগে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে চান্দাৰ ধান্দা বন্ধ কৰাৰ বাবে এতিয়া কঠোৰ আৰক্ষী ব্যুৰো ৰিপৰ্ট নিউজ লাইভ